আপুনি হাতী ভাল পায়নে? সৰুকালত হাতীৰ পিঠিত উঠা আপোনাৰ মনত পৰেনে? হাতীৰ পিঠিত উঠা সপোন সৰুকালত সকলোৰে থাকে। অতীজৰে পৰা হাতী মানুহৰ মাজত আছে এক নিবিড় সম্পৰ্ক। আজি হাতীৰ দিন অৰ্থাৎ হস্তি দিৱস। আজি বিশ্ব হস্তি দিৱস। বিশ্বত হাতীৰ সুৰক্ষা আৰু হাতী মানুহৰ সংঘাত দূৰীকৰণৰ বাবে 2022 চনৰ পৰাই প্ৰতি বছৰে উদযাপন কৰি আহিছে বিশ্ব হাতী দিৱস। বৰ্তমান হাতী আৰু মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰিলেও অতীজৰে পৰা হাতী মানুহৰ মাজত আছে এক নিবিড় সম্পৰ্ক। এই সম্পৰ্ক অব্যাহত আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্যতম সৌন্দৰ্যৰ প্ৰতীক হ'ল বন বিভাগৰ বিশাল হস্তী বাহিনী। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ নিৰাপত্তা আৰু পৰ্যটকৰ সেৱাত আৰম্ভণিৰে পৰা নিয়োজিত হৈ আহিছে হাতীসমূহ। দীৰ্ঘদিন ধৰি চোৰাং চিকাৰীৰ বিৰুদ্ধে চলা অভিযান, দুৰ্গম এলেকাত বনকৰ্মীৰ সৈতে কৰ্তব্য পালনৰ দৰে গধুৰ দায়িত্ব পালন কৰি আহিছে হস্তী বাহিনীয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত থকা 65টা বিভাগীয় হাতীক চৰকাৰী কৰ্মচাৰীৰ দৰে গণ্য কৰে চৰকাৰে। সেয়েহে কোনো পলম নোহোৱাকৈ বিভাগীয় হাতীসমূহৰ খাদ্যৰ বাবে অহা ধন মুকলি কৰি দিয়ে। আনহাতে বানৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা দিক বিদিক হেৰুৱাই ওলাই অহা বন্য হস্তীয়ে আশ্ৰয় লয় কাজিৰঙাৰ দক্ষিণ কাৰ্বি পাহাৰত। সেই হস্তীকুলক সুৰক্ষা দিয়াৰ বাবে সদা তৎপৰ হৈ থাকে কাৰ্বি আংলং বন বিভাগৰ লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্তৃপক্ষ। শেহতীয়া গণনাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 987টা বন্য হস্তী পোৱা গৈছিল। ইফালে মাতৃৰ পৰা বিচ্ছিন্ন হোৱাৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আঘাতপ্ৰাপ্ত 6টা বন্য হস্তী উদ্ধাৰ কৰি চিকিৎসা তথা প্ৰতিপালন কৰি আহিছে কাজিৰঙাস্থিত পানবাৰী বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰই। 3-5 বছৰ বয়সৰ হাতী পোৱালিকেইটা সুস্থ অৱস্থাত আছে যদিও বনাঞ্চলত মুকলি কৰিব পৰা হোৱা নাই। নিউজ ডেস্ক ৰিপৰ্ট, দ্য স্পটন।